Good morning, everyone. Thank you so much for watching Therapist J. Aji, Mohan Ghaspani de jagana kam kurubula se. Mohan tin din Mohan treatment kurubula se. Sob manuhan najane manuhan ek dujon ke support kurna. Itu video to share kurna. Kun ba duk paigina se takhan ahi bolle pare. Iku charges na free pra sa se chest laga naam pra. Aigina apni kan bi blessing lobe blessing dibi. Itu nimite apni hope kurdekbo. Aib sir lote ek bar address lobo. Itu exact kun to location de Mohan itu treatment kurubula se. আপনি আনকে সবকে জানাই দিব নিমিতে তো স্যার লগতে একবার যাই না এড্রেস দিল স্যার ইমান সুন্দর পোস্ট দিন বসে স্যার মরম রা ইমান দূর দূর মানুষ আহি বলে আছে না বেমার মানুষ তো একবার মরম রা লোকেশন টু এড্রেস টু শেয়ার করবি ওকে থ্যাংক ইউ থেরাপিস্ট জে গুড মর্নিং এভরিওয়ান আজি পড়া শুরু হয় কেনা তিন দিন ফ্রি ট্রিটমেন্ট থেরাপিস্ট জে পড়া দিবলে থাকাতো ইষ্টার্ণ বাপ্টিষ্ট চাৰ্চ ৱাৰ্ড 7 মিজিপি মাতাউণ্টে থকা প্ৰায় চুৰ হ'বলৈ আছে আৰু ইয়াতে তাই চাৰ্জ লগা নাম পৰা ফ্ৰী ট্ৰিটমেণ্ট দিয়া আছে কোনোবা তাতে চাৰ্জ খানকে মদত দিব কৈছে কৈলে এইটোপি খুচি আছে নহ'লেপি নাদিলেপি একো নহয় কিমান খান দৰকাৰ আছে নহ'লেপি বেমাৰ চেমাৰ আছে একচেপ্ট কেঞ্চাৰ টিউমাৰ ষ্ট্ৰক পেৰালাইজেছ নহ'লেপি ডায়েলাইছিছ কৰা খানটো তিন দিন পৰা চাব নাপাৰিব এইটো পৰা তাই কাৰণটো নাচায় অলপি দছৰা এলিমেণ্ট কি আছে সেইটো কাৰণকে চাই দিবলৈ আছে ষ্টমাক লগা প্ৰব্লেম কি কি থাকিছে কৈলে ফাষ্টিং পৰা আহিবি কৈ আছে সেইটোৰ পৰা তাতে পৰা লগ কৰিব কৈ কিনে চবকে জনাই দিয়া আছে থেংক ইউ চ' মাছ চব মানুহকে জনাই দিবলৈ মন কিলে ষ্ট্ৰক পেচেণ্ট আৰু ডায়েলাইছিছ কৰা কেঞ্চাৰ টিউমাৰ এইটো কাৰণে তাতে তিন দিন পৰা চাব নাপাৰিব এইটো পৰা মৰম পৰা এনেকুৱা পেচেণ্ট কাৰণটো না আনি কিনা এনে দুখ পাব এইটোৰ দূচৰা কোনোবা বেমাৰ আছে গ'লে ছোটো মোটো আছে গ'লে পঠাবি বাট কেঞ্চাৰ টিউমাৰ ষ্ট্ৰক আৰু ডায়েলাইছিছ পেচেণ্ট কাৰণে আনিবি থেংক ইউ চ' মাছ লগ পাব জলদি যাই না দেই